দিনর পোহর রং সঙ্গিয়া ভাল মানুহর সং, রাতির অন্ধার গম গমিয়া সুর মাতার রং। বাকার ভাই ক হয় নেকি? ঠিক আছে রহ, মই গৈ আছো। দে মই গৈ আছো, পালোয়ে আৰু। ইয়াৰ আকৌ কি হল, ইমান লৰালৰিকৈ মাতিলে যে? যাওঁচোন বাৰু, তাত গৈ দেখা যাব কি হয়। হেই ফ্ৰেণ্ডছ, কেতু আহিব নে নাহে? মোৰ কিন্তু তামামবোৰ লাগিছে বে। সি আহিম বুলি কৈছেতো, অলপ সময় ধৈৰ্য ধৰচোন। বাখৰে তাক ফোন কৰিছেতো, সি আহি আছো বুলিয়ে কৈছে। সি ইয়ালৈ আহি আছে বাৰু, কিন্তু আমাৰ লগত যদি নাযাওঁ বুলি কয় তেতিয়া? আৰে সি নাযাওঁ বুলি কেতিয়াও নকয়, কিন্তু সি ফুৰি বহুত ভাল পায়, চাই থাকিবি তহঁতে। আৰে টেনশ্যন কিয় লৈছ, সি যদি নাযাওঁ বুলি কয় আমি চাৰিটা যাম। সেইটো কথা নহয়, গোটেইকেইটা গ'লে ভাল লাগিব দেচোন। যদি সি নাযাওঁ বুলি কয় তেতিয়া আমি প্লেনটো কেনচেল কৰিম আৰু। আরে তোমার ইমান টেনশন কিয় লৈ আছো? মই আছো, তো সব প্রবলেম সলভ কৰি দে। হেই সাহত, হৈটো কেতু আহি গল। হেই কেতু, আরে তোমার গুটে গালিয়াতে আছা যে, কথা তো কি? তোক ফোনত নকলো আৰু। আমি এটা প্লেন কৰিছো। প্লেন? কিহৰ প্লেন? আগতে তই বহি লচোন, গোটেই প্লেনটো তোক কৈ আছো। আৰে বহা চহা পাছত, আগতে প্লেনটো ক। চা এতিয়াতো আমাৰ পৰীক্ষা শিক্ষা শেষ, আমাৰ স্কুলো বন্ধ, আমি ঘৰত এনেইহে আছো। গতিকে ভাবিছোঁ আমিকেইটা এটা এডভেঞ্চাৰ ট্ৰিপ কৰোঁ। ট্ৰিপ? বঢ়িয়া, ক'লৈ যাম বুলি ভাবিছ? আমি ট্ৰিপটো পুৰা এসপ্তাহমানৰ কৰিম, আৰু আমি খোজকাঢ়িয়ে যাম। তেতিয়াহ'লে যোৱাটো তোৰ কোনো আপত্তি নাই? আৰে নাই নাই, মোৰ ফাইনেল। কিন্তু খোজকাঢ়িটো আমি বেছি দূৰ যাব নোৱাৰিম। খোজকাঢ়ি যাম বুলি কোৱা শুনি তোৰ ভয় লাগিছে নেকি বে? ভয় আৰু কেতুৰ, তেতিয়াহ'লে ফাইনেল, পৰহিলৈ আমি আমাৰ ট্ৰিপ ষ্টাৰ্ট কৰিম। ক'ত গ'ল মাজনী? মা, অ মা, ৱা দেখিছেনে লৰাটোলে, অ কিয় ইমান মৰচৰ মাৰি আছ? তোমাক এটা গুড নিউজ দিবলৈ আছে মা। সেইটো আকৌ কি বস্তু, চা দেখুৱাচোন। তুমিও যে মা, সেইটো দেখুৱা বস্তু নহয়, শুনা বস্তু। ৱা, বস্তু চাব পাৰি চুব পাৰি বুলি জানো, এইটো আকৌ কেনেকুৱা বস্তু, শুনিব পৰা বস্তু? শুনিব পৰা বস্তু মা। শুনাচোন শুনা তেতিয়াহ'লে। পৰহিলে আমি ফুৰিবলৈ যাম 7 দিনৰ কাৰণে। ৱা কি ক'লি, ক'ত ফুৰিবলৈ যা তই? আমি লগৰ কেইটামান মিলি ফুৰিবলৈ যাম বুলি ভাবিছো। ৱা তই ভাবিলে মনি, তই ভাবিলে যাব নোৱাৰ নহয়। আমি বেছি দূৰলৈ নাযাওঁ নহয় মা, 7 দিনৰ কাৰণে যাম, আৰু স্কুল বন্ধৰ কাৰণে যাবলৈ ওলাইছো। কিন্তু এনেও ঘৰত নাথাকি অনবৰতে পিপিটা পিপিটা ঘূৰি ফুৰা, আকৌ এক্সট্ৰাকৈ ফুৰিবলৈ যাবলৈ আছে। তাৰমানে মোক যাবলৈ নিদিয়া? ৱা মই যাবলৈ দিলে তই যাব পাৰিবি নেকি? আৰু মোৰ ওচৰত কণ্টা কটা কৰি নাথাক, এইবিলাক তই মোৰ ওচৰত লাভ নাই। ঠিক আছে।